উত্তৰ পূব কয়লাক্ষেত্ৰৰ আলহী ঘৰটোকে আজি চাওঁ বলকচোন। ব্ৰিটিছে বনোৱা এইটো প্ৰথম হয় উত্তৰ পূব কয়লাক্ষেত্ৰৰ আলহী ঘৰ, মানে গেষ্ট হাউচ। আৰু ইয়াতে গেষ্ট হাউচটোৰ নাম হ'ল দিহিং হাউচ। আৰু মই অলপকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এইডোখৰতে গাড়ী পাৰ্ক কৰা হয় সোমাই আহি, আৰু এইফালেদি সোমাই যোৱা হয় গেটৰ ফালেদি। আৰু সৌটো আলহী ঘৰটো ব্ৰিটিছে প্ৰথম নিৰ্মাণ কৰিছিলে কয়লাক্ষেত্ৰৰ। এইবোৰ ফুলবোৰ চাওকচোন, ইমান ধুনীয়া লাগিছে। আৰু চাৰিওফালে গছ বনে ভৰপূৰ হৈ থাকে, আৰু ইয়াত দিনৰ দিনটো মালি লাগি থাকে এইবিলাকৰ লগত, সেইকাৰণে ধুনীয়া হৈ আছে। এইফালে চাওক গোটেই সেউজীয়া পৰিৱেশটো। ৰাতিপুৱা চালে মানে খুব ভাল লাগে। আৰু ইয়ালৈ দেশ বিদেশৰ আলহীবোৰ আহি থাকে। আৰু ইয়াৰ বাৰাণ্ডাত ধুনীয়াকৈ ফুল সজাই থোৱা হৈছে। আৰু আলহী ঘৰটো গেষ্ট হাউচটো মানে দুমহলীয়া, কাঠৰ হয়। আৰু এফালে ভিতৰলৈ সোমাই যায়। যিমান পাৰে ধুনীয়াকৈ ৰাখিবলৈ চেষ্টা কৰে। আৰু ওচৰতে দিহিং নদীখন আছে, বৰ ভাল লাগে এই ঠাইডোখৰত ফুৰি। আপোনালোকে আহিব কেতিয়াবা, মাঘে তালৈ আহিলে ইয়াত সোমাবলৈ নাপাহৰিব। আৰু ফিল্ডখনৰ ঘাঁহখিনি ধুনীয়াকৈ কাটি থয়, ঘাঁহ কটা মেচিন আছে। আৰু এইবোৰ কি গছ কয় নামবোৰ মই নাজানো, ধুনীয়া লাগে দেখি। আৰু ভিতৰৰ ফালে দেখাইছোঁ এতিয়া, এয়া বাৰাণ্ডাত ধুনীয়াকৈ ফুলখিনি সজাই থৈছে, গোটেই সেউজীয়াকৈ ৰাখিবলৈ চেষ্টা কৰিছে পৰিৱেশটো। এইবোৰ গোটেই টাবখিনিয়ে ৰঙা, ভাল লাগিছে। এইটোৱে একমাত্ৰ গেষ্ট হাউচ আছিলে ব্ৰিটিছে বনোৱা কয়লাক্ষেত্ৰৰ, উত্তৰ পূব কয়লাক্ষেত্ৰ আচলতে মাঘেৰিটাত আছে তিনিচুকীয়া জিলাত। আৰু এইবোৰ এনেকৈ থৈ দিছে জুই নুমুৱাবলৈ ব্যৱহাৰ কৰা। এয়া খুব ভাল লাগে ইয়ালৈ আহি। আৰু এইফালে ঘাঁহ কাটিবলৈ ব্যৱহাৰ কৰা মেচিনখিনি থৈ দিছে, দেখাইছোঁ। এইবোৰ ঘাঁহ কটা মেচিন তিনিখন আছে। আৰু ভিতৰৰ ফালে অকণমান দেখাই দিছোঁ। ফটোৱে দেখাই দিছোঁ এইখন। কেতিয়াবা সময় পালে মাঘেৰিটালৈ আহিলে ইয়াত সোমাই যাবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।